বৰপেটা জিলাৰ পূপ্ৰান্তত অৱস্থিত ঐতিহাসিক মাছদিয়া ছাতা পাঁচপীৰ দৰগাহত অনুষ্ঠিত হৈ থকা উৰুচ মেলাত মাঘী পূৰ্ণিমাৰ দিনা হাজাৰ হাজাৰ ভক্তৰ সমাগম হয়। বুৰঞ্জী প্ৰসিদ্ধ এই মাছদিয়া ছাতা পাঁচপীৰ দৰগা হিন্দু মুছলমানৰ মিলনভূমিত পৰিণত হৈছে। শনিবাৰে মাঘী পূৰ্ণিমা উপলক্ষে পাঁচপীৰ দৰগাহত ভিৰ দি বাট নোপোৱা অৱস্থা হয়। প্ৰায় 15,000 ভক্তৰ সমাগম হয় বুলি জানিব পৰা গৈছে। ছাতা মাছদিয়া ছাতা পাঁচপীৰ দৰগা, এইটো হ'ল আমাৰ হিন্দু মুছলমানৰ উমৈহতীয়া মিলনভূমিত আমি এই উদযাপনখন চলাই আছোঁ। আজি মোটামুটি 20-25,000 মানুহ গেদাৰিং হৈছে আৰু যাতায়াত যাই আছে আহি আছে। যথেষ্ট পৰিমাণ হিন্দু মানে আহি আছে। এই 24-2-2021 সাতদিনীয়া কাৰ্যসূচী আমাৰ 2-3-2021 শেষ। কিমান বছৰ এইটো আপোনাৰ ব্ৰিটিছৰ যুগৰ পৰা ক'লেও ভুল নহয়, চক্ৰধৰ সিংহৰ দিনৰ পৰা এইটো অনুষ্ঠান উদযাপন আমাৰ হৈ আছে। কিমানখন গাঁও জড়িত হৈ আছে? বহুত গাঁও আমাৰ দোলাহাল ছাতা ৰৌমাৰী বালাতাৰী চেনিমাৰী পদ্মপাৰা বৰবিটা খংৰা কলি বহুত হিচাপ নোহোৱা চাৰেণী এৰিয়াখিনি আমাৰ ইয়াতে প্ৰভাৱটো পৰে। এই অঞ্চলৰ লগত ইতিহাসৰ বুৰঞ্জীৰ সম্পৰ্ক আছে ভাল। 24 ফেব্ৰুৱাৰীত আৰম্ভ হোৱা এই উৰুচ মেলাৰ 2 মাৰ্চত সামৰণি পৰিব বুলি দৰগা পৰিচালনা সমিতিৰ বিষয়ববীয়াই জানিবলৈ দিয়ে। পাঁচপীৰৰ কবৰত ভক্তসকলে মমবাতি জ্বলাই সেৱা কৰে। পাঁচপীৰ দৰগাহত ভক্তই যি মনোবাঞ্ছা কৰে সেয়া পূৰণ হয় বুলি জনবিশ্বাস চলি আছে। চক্ৰধৰ সিংহই ইয়াত পদাৰ্পণ কৰিছিল, তেওঁ হাতীৰে আহিছিল। সেই সময়ত তেখেতে সপোন যোগে তেখেতক মানে এই বস্তুটো দেখুৱাইছিল যে ইয়াত 5 জন মানে পীৰৰ মৃত্যু হয়। সিহঁতে মানে আৰবৰ পৰা ধৰ্ম প্ৰচাৰ কৰাৰ কাৰণে আহিছিল, ইয়াত মৃত্যুবৰণ কৰে 5 জন পীৰে। সেই তেখেতসকলৰ এতে এন্তেকাল হৈছিল আৰু তেতিয়াৰ পৰা এই অনুষ্ঠানটো উদযাপন হৈয়ে আছে দৰগা হিচাপে। মুকালমৰ পৰা সমৰজিৎ পাঠক, আৱানী টাইমছ।